কুঁৱলী পৰিলে ব্ৰহ্মপুত্ৰৰ মাজত আবদ্ধ হৈ পৰে ফেৰী। আভ্যন্তৰীণ জল পৰিবহণ বিভাগে কয় আন্তঃৰাষ্ট্ৰীয় জল পৰিবহণৰ কথা পিছে ব্ৰহ্মপুত্ৰৰ ইয়াৰ ইপাৰ সিপাৰ হোৱা ফেৰীত আজিও নাই ফগ লাইট, দিক নিৰ্ণায়ক কম্পাছ। ব্ৰহ্মপুত্ৰৰ মাজত আবদ্ধ ফেৰী, ঘণ্টা ধৰি মাছ ব্ৰহ্মপুত্ৰত আবদ্ধ প্ৰায় 40 জন লোক। বৃহস্পতিবাৰে পুৱা ব্ৰহ্মপুত্ৰৰ মাজত আবদ্ধ হৈ ৰল পুৱা 6 বজাত ৰজাদুৱাৰ ঘাটৰ পৰা গুৱাহাটী অভিমুখে যাত্ৰা কৰা বুঢ়াদিয়া নামৰ জাহাজখন। উৎকণ্ঠাৰে সময় কটালে শিক্ষাৰ্থী, চিকিৎসা কৰ্মীকে ধৰি 40 জন লোকে। পুৱা ব্ৰহ্মপুত্ৰৰ মাজৰ ডাঠ কুঁৱলীৰ বাবে আবদ্ধ হৈ পৰে এই ফেৰীখন। কামাখ্যাৰ সমীপত এই ফেৰীখন আবদ্ধ হৈ পৰাত হাহাকাৰ লাগিল যাত্ৰীসকলৰ মাজত। অৱশেষত ফেৰীৰ কৰ্মচাৰীয়ে তৎপৰতাৰে গুৱাহাটীৰ পাৰঘাটত লগালে এই ফেৰীখন। আভ্যন্তৰীণ জল পৰিবহণ বিভাগে ভিন্ন আঁচনিৰ জয়ঢোল বজাইছে, কিন্তু আজিও অনিশ্চয়তাৰ মাজেৰে ব্ৰহ্মপুত্ৰৰ মাজেদি পাৰাপাৰ হ'বলগীয়া হৈছে শ শ লোক। পুৰণিকলীয়া ফেৰীত আজিও নাই ফগ লাইট, নাই দিক নিৰ্ণায়ক কম্পাছ। লক্ষণীয়ভাৱে দীৰ্ঘদিন ধৰি বন্ধ হৈ আছে গুৱাহাটী নাৱিক প্ৰশিক্ষণ কেন্দ্ৰ। প্ৰশিক্ষণ অবিহনেই জাহাজ চলি আছে মহাবাহু ব্ৰহ্মপুত্ৰ। কুঁৱলী পৰিছে সেইকাৰণে জাহাজখন আহিব পৰা নাই, ক্লাছৰ কিনেও দেৰি হ'ব, এতিয়া জাহাজ আহিব নাই, 7:30 জাহাজখন কুঁৱলী ইমান স্কুল দেৰি হ'ব। আমি মেডিকেলত ডিউটি কৰোঁ, এতিয়ালৈকে জাহাজখনে আহি পোৱা নাই কুঁৱলীৰ কাৰণে। বাৰিষা কালত যদি আমাৰ পানী বাঢ়াৰ কাৰণে নাও জাহাজ বন্ধ হয়, এতিয়া আকৌ আমাৰ জাৰকালিত তাৰমানে কুঁৱলীৰ বাবে আমাৰ জাহাজ চলাচল বন্ধ হৈছে। নতুন জাহাজ দিলে, কিন্তু নতুন জাহাজত মানে অকল স্পীডতহে যাব পাৰে, বাকী নতুন প্ৰযুক্তিৰ একো যন্ত্ৰ পাতি তাতে নাই, যাৰ ফলত তাৰমানে এই ডাঠ কুঁৱলীত ইপাৰ সিপাৰ হোৱাটো তাহাঁতৰ বাবে বৰ অসুবিধা হৈ পৰিছে। কুঁৱলী পৰিলেই যাতায়াত বন্ধ হয় আন্তঃৰাষ্ট্ৰীয় জল পৰিবহণৰ কথা কোৱা বিভাগটোৰ জাহাজ। উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।